হেল্ল' ৰাইজ ভালনে আপোনালোকৰ মই আছোঁ আৰু যেনে তেনে দিয়ক এই ডাক্তৰক দেখুৱাই দেখাই আহিলোঁ অ' ভৰিখনত ভাত দি ভাঙিছিল যে মস্ত ইনজেকশ্যন ভৰাই দিলাক তাৰপিছত আমাৰ এওঁ কৈছে তুমিনো একো ল'ত কিয় আহিব লাগে হা তুমি চেন্নাইত ভৰিখন দেখুৱাবা আহাত কৰি তোমাকচোন এইয়া আমাৰ কিছুমান মানুহ আছে যি ক' এম বি এছ নকৰাকৈয়ে যে বহুত উপদেশ দিয়ে অকক অকক কৰি চাবচোন আপুনি আমাৰ গাঁৱতে হওক বা টাউনতে হওক কিছুমান মানুহেই ক'ব এই অমুকটো তমুক কৰিব লাগে নহয় অমুকটো তমুক কৰিব লাগে নহয় আছে না আপোনালোকৰ সেনেহেন উপদেশ দিয়া মানুহ এই মই চবকে কণাই কিন্তু গাঁত পাতি নল'ব নিজৰ পৰিয়ালৰ মানুহকো কণায়েই কিন্তু আছে চাব কিয়নো চেন্নাইত যাব লাগে এই কিয়নো গুৱাহাটীত যাব লাগে হা নালগে নহয় এই ৰাতিপুৱা উঠি অমুক কৰিবি তমুক কৰিবি এক্সাৰচাইজ কৰিবি কাম কৰিবি এনেকৈ উপদেশ দিয়া মানুহ বহুত আছে কিন্তু আপুনি যদি বিপদত পৰি তাহাক কেথেনবা যদি অলপমান পইচা খোজে মানে ধৰি লওক ডাক্তৰ তাতে আহি পেলাই গ'লে ইমাৰ্জেঞ্চিত পইচা খোজে কিটেনো নিদে আপুনি মৰি যাওক কোনো কাৰণত পইচা হৈ ল'বা নৰে তাহাঁৰ পৰা আৰু আমি পইচা সাধাৰণতে মানুহৰ পৰা নোখোজোঁ বিপদত পৰিলে তই সেইখন বা ল'বই লাগিব ন হয় না নহয় চবৰে বিপদ আহে কিন্তু সেনেকৈ সেনেহেন ডাক্তৰ তাতে যা হ'লে হ'ল হয় ইটেনতো কিয় চেন্নাইত আহি পইচা খৰচ কৰি আছা সেনেকৈ কৈছে জানেনা মানুহটোৱে ইয়াৰী এই কোনোবাই কওক আৰু যোন কোনোবাই কৈয়ে কিবা আমি শুনিলেই হ'ল এইখন কেনে দেখোন এইখন কেনে উলিয়াই দিলেই হ'ল ন কোনোবাই বাৰু নহ'লেনো ইমান ডাঙৰ ডাঙৰ হস্পিটেলগিলান এনেই থাকলা হয় না যদি মানুহৰ উপদেশতে চব ভাল হয় মানুহে উপদেশ দিয়ে ভালেই পাওঁ কিন্তু কিছুমানে যে এনেই যে পক পকক কৰি থাকে বৰ বেয়া লাগে সেইগিলাখান শুনি সদায় সদায় ভাল নালগে দিয়ক হয় ক'বচোন আপোনালোকৰ তাতে আছে না সেনেহেন মানুহ মানে গাঁৱৰ মানে গাঁৱৰ নহয় গাঁও বা টাউন হওক খুৰী পেহী মাহী ডাক্তৰ